নলবাৰীৰ কেন্দুকুছি গাঁৱৰ ৰমণী বৰ্মনৰ হাতৰ পৰশত প্ৰাণ পাই উঠে বাঁহ আৰু বেতৰ বিভিন্ন সা সামগ্ৰী। 1984 চনৰ পৰা বাঁহ বেতৰ সামগ্ৰী নিৰ্মাণৰ সৈতে জড়িত হৈ আছে কেন্দুকুছি গাঁৱৰ ৰমণী বৰ্মন। সুদীৰ্ঘ সময় গুৱাহাটী মহানগৰত এই ব্যৱসায় চলাই নিয়া ব্যক্তিগৰাকীয়ে লকডাউনত ঘৰলৈ উভতি আহি গৃহ চহৰ বৰ্মাত নিজৰ থলুৱা শিল্পকৰ্ম আগবঢ়াই নিছে। বাঁহেৰে কোলা, পাচি, খৰাহী, ডলা, মূঢ়া, খালৈ, জাকৈ, ডুলি, ঢাৰি, জাপি আদিৰ লগতে বেতৰ বিভিন্ন আটকধুনীয়া আচবাব, চকী, সাজ সজ্জাৰ সামগ্ৰী নিৰ্মাণ কৰি পৰিয়াল পোহপাল দিছে এগৰাকী ব্যক্তিয়ে। যি সময়ত প্লাষ্টিকৰ সামগ্ৰীয়ে বজাৰ ভৰি পৰিছে, তেনে সময়তে নলবাৰীৰ এইজন ব্যক্তিয়ে নীৰৱে আজিও তৈয়াৰ কৰি গৈছে নিত্য নৈমিত্তিক ব্যৱহাৰ্য গ্ৰাম্য সমাজৰ পৰা হেৰাই যাব ধৰা সামগ্ৰীসমূহ। তেওঁ তৈয়াৰ কৰা বাঁহ বেতৰ সামগ্ৰীসমূহ স্থানীয় অঞ্চলসমূহৰ লগতে বিভিন্ন প্ৰান্তলৈ ৰপ্তানি কৰি অহা হৈছে। বাঁহ বেতৰ বিভিন্ন সামগ্ৰী নিৰ্মাণ কৰাই নহয়, বিভিন্ন ধৰণৰ গৃহ শোভাবৰ্ধনৰ সামগ্ৰীও প্ৰস্তুত কৰে ব্যক্তিগৰাকীয়ে। অসমৰ বাঁহ বেতৰ শিল্পক বহিৰাজ্যত চিনাকি কৰি দিয়াৰ মানসেৰে দিল্লী, মুম্বাই, হাৰিয়ানা, পঞ্জাব আদি স্থানত অনুষ্ঠিত হোৱা বাণিজ্য মেলাসমূহলৈ গৈও আদৰ বুটলিবলৈ সক্ষম হৈছে ৰমণী বৰ্মনে। সৰু বৰ বিভিন্ন জাপি, সৰু সৰু বিভিন্ন গৃহ শোভাবৰ্ধনৰ সামগ্ৰী গ্ৰাহকে যথেষ্ট পচন্দ কৰে বুলি জানিবলৈ দিয়ে ৰমণী বৰ্মনে। মোৰ নাম শ্ৰী ৰমণী বৰ্মন। মই প্ৰায় 84 পৰা 84 চনৰ পৰা মই এই কামৰ লগত জড়িত আছো, কৰি আছো ভাল পৰা। মই গুৱাহাটীতে আছিলোঁ ইমান বছৰে, লকডাউন যে হ'ল, লকডাউনত মই গুৱাহাটী ৰিক্সি আহিলোঁ। বাঁহ বেতেৰে মই ধৰি লওক চফা চেটৰ পৰা একেবাৰে ঘৰত লগোৱা বস্তুলৈকে বনাওঁ, যেনে তেনে সেইখিনি আৰু এইটো বৃত্তিৰ ওপৰতে, অন্য কৰ্ম নাই। মই সামগ্ৰী বুলিলে বেতৰ চফা চেট, চকী, মূঢ়া, টেবুল, ডাইনিং চেট, আপোনাৰ আৰাম চেয়াৰ, বিভিন্ন ধৰণৰ সামগ্ৰী বনাওঁ। আৰু বাঁহেৰে এইবিলাক ডলা কোলা চালনীৰ পৰা আদি কৰি জাপি, আমাৰ অসমীয়া কৃষ্টিৰ যে অসমীয়াৰ মান, জাপিটো ঘৰতে বনাওঁ। এইবিলাক অৰ্ডাৰ এতিয়া মই থলুৱা হিচাপে ইয়াতে মানে ধৰক থলুৱা বজাৰখনে লৈ আছোঁ। আগতে ভাৰতৰ বিভিন্ন স্থানত প্ৰদৰ্শনী মেলাসমূহত গৈছিলোঁ। মই আগতে প্ৰায় 2014 চনলৈকে মই বাহিৰত গৈছিলোঁ, এতিয়াও ইয়াতে থলুৱা বজাৰতে বিক্ৰী কৰোঁ যিখিনি উৎপাদন কৰোঁ। আপুনি অকলে? মই অকলে, আৰু সময় যেতিয়া হয় মানে কি কামৰ যদি বেছি ভিৰ পৰে অন্য মই মানুহৰ সহায় লওঁ, বিচাৰোঁ এনেকুৱা কাম জনা মানুহক আনোঁ, আনি কৰোঁ। ডেইলি হিচাপে আমাৰ বিক্ৰী বা চফা চেট নহয়, কাৰণ এইটো বহুত দামী হৈ যায় আজিকালি, তাৰমানে বেতৰ যথেষ্ট দাম হৈছে বা কাৰিকৰো পোৱা নাযায়। হাজিৰা চাজিৰা লগালে আপোনাৰ বেতৰ সামগ্ৰীতকৈ তাৰমানে কম দামত পোৱা বস্তু বিভিন্ন ধৰণৰ ওলাইছে। সেইকাৰণে বেতৰ চফা চেট বুলিলে ইমান চেল নহয়, কেতিয়াবা মাহেকত এটা দুটা চেল হয়। আৰু এনে অন্যান্য সামগ্ৰী ঘৰত সজোৱা বা অন্যান্য ব্যৱহাৰ কৰা সামগ্ৰীবিলাক প্ৰায় বিক্ৰী হয় আৰু, চলিব পৰাকৈ হয়, চলি আছে। ঠিক আছে, জাকৈ, খালৈ, চেপা, জুলুকি, পল, সম্পূৰ্ণ অসমীয়া কৃষ্টিৰ যিখিনি বস্তু সম্পূৰ্ণ বস্তুৱে আছে, ধাৰীৰ পৰা ডলা তোলালৈকে একেবাৰে।